নমস্কাৰ আপোনালোক সকলোকে ইনফৰমেশ্যন এছএমএছ চেনেলটোৰ নতুন ভিডিঅ'টোৰ মাজলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অহাকালি অৰ্থাৎ 20 জানুৱাৰীৰ পৰা যিহেতু আমাৰ অসম চৰকাৰৰ ফালৰ পৰা যিটো 1 ইয়াৰ অফ VFA ফিল্ড এছিষ্টেণ্ট ভেটেনাৰী ফিল্ড এছিষ্টেণ্টৰ যিটো এক্সাম অৰ্থাৎ যিটো ভাইভা লোৱা হ'ব, এইটো অহাকালিৰ পৰা আৰম্ভ হৈ যাব। চ' ইয়াতে কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে মই আপোনালোকৰ সৈতে আলোচনা কৰাৰ চেষ্টা কৰিম, ভিডিঅ'টো চাই থাকিব। ভেটেনাৰী ফিল্ড এছিষ্টেণ্টৰ 450টা ছিটৰ এগেইনষ্টত যিটো আপোনালোকে এডমিশ্যনৰ বাবে ইয়াতে অৰেলটো যেতিয়া অহাকালিৰ পৰা অনুষ্ঠিত কৰা হ'ব, তাতে আপোনালোকৰ কুৱেশ্যনৰ ক্ষেত্ৰত ইয়াতে আপোনালোকৰ বেছিকেলি জি কেৰ পৰা চাব পাৰে, জেনেৰেল নলেজ আৰু যিটো আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ অৰ্থাৎ সমসাময়িক যিবিলাক কেইদিনমান আগতে ঘটি যোৱা ঘটনাৱলী, কাৰেণ্ট এফেয়াৰ্ছ আৰু জি কে, ইয়াৰ পৰা আপোনালোকৰ কুৱেশ্যনছবোৰ আহিব। আৰু বহুতে এটা কুৱেশ্যনছ মোক সুধি আছিলে কমেণ্টৰ ক্ষেত্ৰত, তো মই আপোনালোকক কৈ দিব বিচাৰোঁ যে বহুতে এইটো বুজি পোৱা নাই যে এক্সামটো ষ্টাৰ্ট হ'ব 20 তাৰিখৰ পৰা। মই ভিডিঅ'টোত বাৰে বাৰে কৈ আছোঁ যে 20 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব, কিন্তু কিছুমানে মোক এনেকুৱা কুৱেশ্যনছ কৰি আছে যে মোৰ তেনেকুৱা অমুক ডেট দিয়া আছে, অৰ্থাৎ 21 জানুৱাৰী দিয়া আছে, নাইবা ফেব্ৰুৱাৰী 3, নাইবা ফেব্ৰুৱাৰী 1, নাইবা 20 ফেব্ৰুৱাৰী এনেকুৱা দিয়া আছে। চ' সেইটো কেনেকুৱা, তো এক্সামটো কেতিয়া অনুষ্ঠিত কৰাব, তাতে এইটোৱে বুজাইছে যে পাৰ্টিকুলাৰলি আপোনালোকৰ এক্সামটো বেলেগ বেলেগকৈ এক্সামটো লোৱা হৈ আছে। যেনেকুৱা আপোনালোকে SSC এক্সামটো সকলো কেণ্ডিডেটৰ একেদিনাই নহয়, এইটো সকলো কেণ্ডিডেটৰ একেদিনাই নহয়, অৰ্থাৎ 20 জানুৱাৰী অৰ্থাৎ অহাকালিৰ পৰা এক্সামটো ষ্টাৰ্টহে হ'ব। অহাকালিৰ পৰা এক্সাম ষ্টাৰ্ট হৈ আপোনালোকৰ বহুত দিন ধৰি এক্সামটো চলি থাকিব, পাৰ্টিকুলাৰলি কেণ্ডিডেটৰ বেলেগ বেলেগ হ'ব, একেদিনাই গোটেইকেইজন কেণ্ডিডেটৰ এক্সামটো নহয়। চ' নিশ্চয়কৈ বুজি পালে আপোনালোকৰ যিটো ভাইভা অৰেল, এইটো আপোনালোকৰ বেছি সময় নলয়, ধৰক আপোনালোকৰ 10 বা 15 মিনিট এনেকুৱা হ'ব পাৰে, এনেকুৱা সময়ৰ বাবে আপোনালোকৰ টেষ্টটো থাকিব পাৰে, নাইবা তাতকৈ বেছি হ'ব পাৰে। চ' আপোনালোকে ইয়াৰ বাবে জি কে আৰু কাৰেণ্ট এফেয়াৰ্ছবোৰ চাই যাব ভালকৈ, যাতে অহাকালিৰ পৰা এক্সাম হোৱা যিসকলৰ আছে এক্সামটো, তেওঁলোকক অল দ্য বেষ্ট থাকিলে। আৰু আপোনালোকে কি কি ডকুমেণ্টছ লৈ যাব লাগিব সেই সম্পৰ্কেতো মই ভিডিঅ' বনাইছিলোঁ, যদি আপোনালোকে এতিয়াও চোৱা নাই ভিডিঅ'টো, তেন্তে নিশ্চয়কৈ ভিডিঅ'টো চাই ল'ব পাৰে। আৰু আপোনালোকৰ এটা কথা যে আপোনালোকৰ যিখিনি এক্সাম টাইমটো আছে, এক্সাম টাইমৰ আপোনালোকে 1 ঘণ্টা আগত চেণ্টাৰত উপস্থিত হ'ব দিয়া হৈছে, বিফ'ৰ 1 আৱাৰ আপোনালোকে 1 ঘণ্টা আগত চেণ্টাৰত উপস্থিত হ'ব লাগিব, যিটো গুৱাহাটী চেনিকুঠিৰ যিটো আপোনালোকৰ ভেটেনাৰী এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনাৰী অফিচ আছে, তাতে আপোনালোকে 1 ঘণ্টা আগত এক্সাম টাইমৰ 1 ঘণ্টা আগত উপস্থিত হ'ব লাগিব। চ' যিসকলে এক্সাম অহাকালিৰ পৰা ষ্টাৰ্ট হ'ব তেওঁলোকলৈ শুভকামনা থাকিলে, সকলোৰে ভাল হওক। ভিডিঅ'টো ইমানেই আছিলে, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোত প্ৰথমবাৰৰ বাবে আহিলে ছাবস্ক্ৰাইব কৰি ৰাখিব আগন্তুক নটিফিকেশ্যনবোৰৰ বাবে। আজিলৈ মানে সামৰিছোঁ, ধন্যবাদ।